हेलो गाइस, वेलकम बैक टू पॉलीमेम यूट्यूब चैनल। आज हम जाने वाले हैं फंक्शन, और बरहुला कॉलेज पे फंक्शन है, और अभी रात के बज रहे हैं 6:30। अभी हम दीपू भाई के घर आए हैं, और अभी चलेंगे नवो पुतू दुर्लभ, और हम 4:30 जाएंगे। उसके बाद सिंगर बोले तो हमारे यहाँ सीजन में आसाम में ऐसे फंक्शन होते रहते हैं। इस फंक्शन में हमारे विश्व चैकिया आएगा, उसके गाने बहुत अच्छा लगता है सुन के, और उसको देखने के लिए जा रहे हैं हम लोग। आप लोग देखते रहिए। हेलो गाइस, अभी हम पहुंच चुके थे, मेरे साथ है ये आकाश भाई, दीपू भाई, और हम सब पहुंच चुके हैं। अभी हम जा रहे हैं, आप लोग देखते रहिए। हेलो गाइस, अभी हम बोहला पहुंच चुके हैं। अभी बोहला कॉलेज में वो फंक्शन पा रहे हैं, और अभी हम लोग सब लोग जा रहे हैं, भाई लोग, और पास में ही है, आप लोग देखते रहिए। हेलो गाइस, अभी हम पहुंच चुके हैं फंक्शन पे, आप लोग देख रहे हैं वहाँ पे हो रहे हैं। अभी अंदर आप लोगों को दिखा रहे हो, आप लोग देखते रहिए। তার মাজতে মই ভাবিছো আপোনালোকক বক্তব্য দি আমনি কৰি নাথাকো, মাত্ৰ সকলোকে ৰঙালী বিহুৰ শুভেচ্ছা জনাইছো পলমকে হলেও, আৰু আপোনালোকেও আশীৰ্বাদ কৰিব যে আমিও অসমৰ যি ছাত্ৰ ছাত্ৰীৰ সমস্যা, অসমৰ বিভিন্ন ধৰণৰ সমস্যা, এই সমস্যাবোৰ আমি বনে কুলি পায় বছর দাল কুলি মা
জীবন জাজিনো হই পারে না সোনি সুকুতাই তো পনি তেতাতে ভাতানি পারে হই জীবন পারে হই জীবন হই খা জীবন জাজিনো হই পারে না খা জীবন জাজিনো হই পারে না খা জীবন জাজিনো হই পারে না খা দুরঙ্গে খুলি সুতুলি কে দেখি নিহিয়া ভোটা লিখামা থাকি বলবার রয়ে ও সাসনি সুপতাই টুপানি পেটতাই ভাতানি পারে হই জীবন পারে হই জীবন ওই গাধুই জিরালে ও
Oh!
যাব হম না নহম হম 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 ঠিক আছে তেতিয়া হলে আজি লৈ ইমানতে হামৰি মাইছো যেহেতু আৰু বহুত দিন আছে ধন্যবাদ
বিচাৰিছো বিস্তৃত সংখ্যা এই বিস্তৃত সংখ্যা আমি মঞ্চলৈ আমন্ত্ৰণ জনাইছো এয়া মঞ্চত বিস্তৃত সংখ্যা আমাৰ অতিকে মৰমৰ আদৰৰ বিস্তৃত সংখ্যা প্ৰথমে আমি বিস্তৃত সংখ্যা এখনি ফুলাম গাঁওছৰে সম্বৰ্ধনা জনাব বিচাৰিছো আমাৰ বিহুতলিত সম্বৰ্ধনা জনাব বৰফুলা আঞ্চলিক ৰঙালী বিহু সম্মিলনৰ মুখ্য সম্পাদক মাৰুতি জাভাৰক ডাঙৰিয়ে তেখেতক আমি সম্বৰ্ধনা জ্ঞাপন কৰিবৰ বাবে মৰম জনাবৰ বাবে অনুৰোধ জনাইছো লগতে আমাৰ অসমীয়াৰ বাপতি খাহুন ৰঙালী বিহুৰ এটি মোমেণ্টো দিবৰ বাবে মই বিপ্লৱ সোণোৱালক আমাৰ কৰ্মকৰ্তা বিপ্লৱ সোণোৱালক মই অনুৰোধ জনাইছো সকলোকে এটা হাততালি দিবৰ বাবে অনুৰোধ জনাইছো আৰু শেষত আমাৰ সকলোৰে হৈ এই সম্বৰ্ধনা পত্ৰখন আমি বিস্তৃত সংখ্যাক একেলগে সকলোৱে প্ৰদান কৰিবৰ বাবে অনুৰোধ জনাইছো আহক সকলোৱে একেলগে পুনৰবাৰ এটা ডাঙৰ হাততালি এয়া আমাৰ অসমৰ ভৱিষ্যত আৰু বৰহোলাৰ পৰা আমি সঁচাই গৌৰৱান্বিত বিস্তৃত সংখ্যাক লৈ আৰু আজি বিশেষকৈ এই মঞ্চত পাই আমি সঁচাই সঁচাই সৌভাগ্যৱান আৰু আনন্দিত নমস্কাৰ সকলোকে ফাৰ্ষ্ট অফ অল মোৰ মা কথা চাই লওঁ বহুত দিনৰ পৰা পঢ়ি আছে চাগে অঁ দেখিলোঁ অঁ মোৰ ইয়াত লগৰবোৰে আজি দিনটো মোক ফোন কৰি আছে বাট মই বৰহোলা অহা দেৰি হ'ল অলপ আৰু আহি মানে অলপ গা বেয়া হ'ল বমি হ'ল সেইকাৰণে ফোনবোৰ দঙা নাছিল কিন্তু তথাপি ভাল লাগিছে তোমালোক আহিছা থেংক ইউ তাক বোলে এই জিন ওলোৱা ওলোৱা বটল এটা লাগে বোলে 800 টকা লয় বোলে আমি বেলেগত শ্ব' কৰিলে আমাৰ ফুল বেণ্ড থাকে আজি তাৰে তিনিজন নাই আৰু যেতিয়া আমি আনপ্লাগ বেণ্ড কৰোঁ আনপ্লাগ শ্ব' কৰোঁ মই আৰু কংকন যাওঁ কংকনৰ লগত মই এটা গান কৰিছিলোঁ আমাৰ কাহিনী বিশেষ বুলি ই তাত কীবোৰ্ড কৰিছিলে কিজৰ গাওঁ ত' আমি সেয়া গানো কৰিম আজি কংকন অলপ মাহল বনাই দিয়ে চবৰ কাৰণে আজি এনেকুৱা এটা মাহলতে কাম কৰিম ঠাণ্ডা মুণ্ডাকৈ গান শুনিম আৰু কিছুমান কাহিনী ক'ম ক'ৰবাত আপোনালোকে সেই কাহিনী নিজকে বিচাৰি পাব ভাল লাগিব প্ৰথম গানটো ৰ ধেমালি পাছত কৰিবা গাই লগতে প্ৰথম গানটো সাফল্য আৰু মাৰ ওপৰত আমাৰ পেৰেণ্টছৰ ওপৰত আমি এতিয়া ছাকচেছফুল বুলিবলৈ কি বুজোঁ কিবা এটা আমি জব পাইছোঁ কিবা ডিগ্ৰী আমি যিটো ভাবি আছোঁ অতদিনে আমি পাম বুলি সেইটো পাইছোঁ কিন্তু বহুত মাক বাপেকৰ কাৰণে এনেকুৱা হয় যে ভাল ল'ৰা ছোৱালী হ'লে বহুত চ' সেই ফিলিংটোৰ ওপৰত এইটো গান বন্ধ কৰি নিজক আজি চাৰিবেৰে ৰাখো আৱৰি কান্ধ বুজা চকু পানী শূন্য জীৱন আজি নহল যেন সপোন
वीडियो कैसा लगा बताना, लाइक कमेंट शेयर कर देना। तब तक के लिए बाय बाय।